এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে প্ৰজন্মা সহৰিয়া। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত ডাক্তৰ মানিক সাহাৰ দ্বিতীয়টো কাৰ্যকালৰ বাবে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী হিচাপে শপথ গ্ৰহণ অসম আৰক্ষীৰ বিগত 36 ঘণ্টাত অসামাজিক কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ অভিযোগত কমেও 5 জন যুৱকক গ্ৰেপ্তাৰ ৰাজ্যজুৰি ৰঙৰ উৎসৱ ফাকুৱা পালন বৰপেটা বটদ্ৰবা আৰু মাজুলীৰ সত্ৰসমূহত পৰম্পৰাগত ৰীতি নীতিৰে দৌল উৎসৱ ডিজিট অল লিংগ সমতাৰ বাবে উদ্ভাৱন আৰু প্ৰযুক্তিক মূল বিষয় হিচাপে লৈ আজি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উদযাপন আৰু উইমেন্স প্ৰিমিয়াৰ লীগ ক্ৰিকেট প্ৰতিযোগিতাৰ আজিৰ খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰ আৰু গুজৰাট জায়েণ্টছ মুখামুখি। জ্যেষ্ঠ বিজেপি নেতা ডাঃ মানিক সাহাই আজি দ্বিতীয়টো কাৰ্যকালৰ বাবে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত আগৰতলাৰ স্বামী বিবেকানন্দ খেলপথাৰত আয়োজিত এটা উৎসৱমুখৰ অনুষ্ঠানত ত্ৰিপুৰাৰ ৰাজ্যপাল সত্যদেৱ নাৰায়ণ আৰ্যই ডাঃ সাহাক একেৰাহে দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰায়। শপত গ্ৰহণৰ এই অনুষ্ঠানত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জগত প্ৰকাশ নাড্ডা, অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং, অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু, ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং তামাং, কেন্দ্ৰীয় চৰকাৰৰ ৰাজ্যমন্ত্ৰী প্ৰতিমা ভৌমিক, বিজেপিৰ ৰাজ্যসভাৰ সাংসদ বিপ্লৱ কুমাৰ দেৱ আৰু লোকসভাৰ সাংসদ ৰেৱতী ত্ৰিপুৰাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। ৰতনলাল নাথ, প্ৰাণজিৎ সিং ৰয়, সান্তনা চাকমা, সুশান্ত চৌধুৰী, সুধাংশু দাস, টিংকু ৰায়, বিকাশ দেৱবৰ্মা আৰু মিত্ৰদল আই পি টি এফৰ বিধায়ক শুক্লাচৰণ নোৱাটিকাকে ধৰি 9 গৰাকী বিধায়কেও ডাঃ সাহাৰ মন্ত্ৰীসভাৰ সদস্য হিচাপে শপত গ্ৰহণ কৰে। অসম আৰক্ষীয়ে বিগত 36 ঘণ্টাত চলোৱা অভিযানত অসামাজিক কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ অভিযোগত কমেও 5 জন যুৱকক গ্ৰেপ্তাৰ কৰিছে। এই সন্দৰ্ভত জ্যেষ্ঠ আৰক্ষী বিষয়াই আকাশবাণীৰ আগত প্ৰকাশ কৰা মতে গোপন সূত্ৰৰ পম খেদি নগাঁও আৰু মৰিগাঁও জিলাৰ বিভিন্ন স্থানত অভিযান চলাই এই যুৱককেইজনক গ্ৰেপ্তাৰ কৰা হৈছে। মৰিগাঁও আৰক্ষীয়ে যোৱা নিশা চলোৱা এটা অভিযানত মৈৰাবাৰীৰ পৰা বাহাৰুল ইছলাম নামৰ এজন চাইবাৰ অপৰাধৰ অভিযুক্তক গ্ৰেপ্তাৰ কৰা হয়। বিগত কিছুদিন ধৰি মৰিগাঁও আৰু নগাঁও জিলা আৰক্ষীয়ে আটক কৰা কেইবাগৰাকীও চাইবাৰ অপৰাধীৰ পৰা কিছুসংখ্যক বিস্ফোৰক তথ্য পোহৰলৈ আহিছে। কালি গ্ৰেপ্তাৰ কৰা লোকজনৰ পৰা 2টা লেপটপ আৰু ভালেমান নথি পত্ৰ জব্দ কৰা হৈছে। এই লোকজনৰ ভাষ্যৰ ভিত্তিত আন কেইজন লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। লোককেইজন মৌলবাদী কাম কাজত জড়িত থকা বুলিও আৰক্ষীয়ে সন্দেহ কৰিছে। তেওঁলোকে জমা দিয়া ছিম কাৰ্ডৰ তথ্যৰ পৰা লোককেইজন সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত থাকিব পাৰে বুলি সন্দেহ কৰা হৈছে। এই সন্দৰ্ভত তদন্ত অব্যাহত আছে। ইফালে কোকৰাঝাৰ আৰক্ষীয়ে যোৱা 13 ফেব্ৰুৱাৰীত নুমলিকৰ শোধনাগাৰ লিমিটেডৰ পেট্ৰল পাম্প লুট কৰাৰ ঘটনাৰ সৈতে জড়িত থকাৰ অভিযোগত 7 জন লোকক গ্ৰেপ্তাৰ কৰিছে। লোককেইজনৰ পৰা নগদ 19,000 টকা, এটা 7.56 mm পিষ্টল, 2টা গুলী, 1 মটৰচাইকেল আৰু ভালেমান সামগ্ৰী জব্দ কৰা হৈছে। দেশৰ অন্যান্য ঠাইৰ লগতে আজি অসমতো দৌল উৎসৱৰ লগতে ৰঙৰ উৎসৱ ফাকুৱা পালন কৰা হৈছে। এই উৎসৱে অশুভ শক্তিৰ বিৰুদ্ধে শুভ শক্তিৰ বিজয় আৰু বসন্ত ঋতুৰ আগমনৰ কথাকে সূচায়। এই দিনটোত জনসাধাৰণে পৰস্পৰক আবিৰ সানে, শুভেচ্ছা জনায় আৰু নানা ধৰণৰ মিঠাইৰে আপ্যায়ন জনায়। ৰাজ্যৰ বিভিন্ন প্ৰান্তত পৰম্পৰাগত ৰীতি নীতিৰে দৌল মহোৎসৱ পালন কৰা হৈছে। বৈষ্ণৱ সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ মাজুলীত কালিৰে পৰা ধৰ্মীয় ৰীতি নীতিৰে দৌল উৎসৱ অনুষ্ঠিত হৈছে। লখিমপুৰ জিলাত মাধৱদেৱৰ জন্মস্থান লেটেকু পুখুৰীৰ লগতে উজনি অসমৰ আটাইকেইখন জিলাতে উলহ মালহেৰে দৌল উৎসৱ পালন কৰা হৈছে। ইপিনে মহাপুৰুষ মাধৱদেৱ স্থাপিত ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰতো 4দিনীয়া কাৰ্যসূচীৰে শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ অনুষ্ঠিত হৈছে। সত্ৰত কালিৰে পৰা 2দিনীয়াকৈ ভৰদৌল পালন কৰা হয়। ভৰদৌলত ভক্তসকলে গোসাঁইৰ গাত ফাকু ছটিয়াই পূজা অৰ্চনা কৰে। নক্ষত্ৰ গণনাৰ ভিত্তিত কালি দুপৰীয়াৰ পৰা আৰম্ভ হোৱা গোসাঁইৰ গাত ফাকুদি আশীষ লোৱা পৰ্ব আজিও অব্যাহত থাকে। পৰম্পৰা অনুসৰি আজিও সত্ৰৰ গায়ন বায়নে যোগমোহন গৃহত নাম আৰু কৃষ্ণ নৃত্য পৰিৱেশন কৰে। আজি পুৱাৰে পৰা বৰপেটা সত্ৰ লোকাৰণ্য হৈ পৰা পৰিলক্ষিত হয়। কাইলৈ সত্ৰত বৰপেটাৰ বিখ্যাত হুঁৱেৰী তথা ফাকুৱা পালন কৰা হ'ব। কাইলৈ বিয়লি গোসাঁইক বৰপেটা সত্ৰৰ পৰা গণককুচিৰ কলবাৰী সত্ৰলৈ হেক্তা খুৱাবলৈ লৈ যোৱা হ'ব। কলবাৰী সত্ৰৰ পৰা পুনৰ গোসাঁইক বৰপেটা সত্ৰলৈ ঘূৰাই অনাৰ পাছত সত্ৰৰ দালানত বাঁহ ভঙা পৰ্ব অনুষ্ঠিত কৰি পুনৰ মূল উপাসনা স্থানত গোসাঁইক অধিষ্ঠিত কৰা হ'ব। বৰপেটাৰ দৌল উৎসৱ সন্দৰ্ভত এয়া জিলাখনৰ পৰা আমাৰ সংবাদদাতা অৰূপজ্যোতি মহন্ত। মহাপুৰুষ মাধৱদেৱ স্থাপিত ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰত দৌল মহোৎসৱৰ আজি তৃতীয় দিন। যোৱা 6 মাৰ্চৰ পৰা দৌল উৎসৱ আৰম্ভ হৈছিল আৰু কাইলৈ দৌল উৎসৱৰ সামৰণি পৰিব। প্ৰথম দিনা গণ উৎসৱ আৰু গণযাত্ৰাৰ পাছত কালি আৰু আজি ভৰদৌল আৰম্ভ হৈছে। ভৰদৌল আজি চলি আছে। কাইলৈ ৰাতিপুৱা 4:20 বজালৈ ভৰদৌল চলিব। তাৰপাছত গোসাঁইক দৌল গৃহৰ পৰা নমাই সত্ৰৰ মঠৰ চোতালত ৰখা হ'ব আৰু বৰপেটাত কালি ফাকুৱা। আবেলি গোসাঁইক সত্ৰৰ চৰহদৰ পৰা নি চৰৰ সমীপৰ
গণকোশীর সত্রর ওসরত তাতে তেও হেকতা খবলে নিয়া হব তারপর অভতা আনি বরপেটা সত্রত পরম্পরাগত বা ভঙা উৎসব অনুষ্ঠিত হব আর বা ভঙা উৎসবের পাছত পুনর গোসাই সত্রর মূল স্থানত অর্থাৎ তেওর যে স্থানত তেওর বিগ্রহ থাকে তাতে তেও সংস্থাপন করা হব এনেদরে কাইলৈ বরপেটা সত্রর বিখ্যাত দোল মহোৎসবর সামৰণি পড়ব আর এই দোল মহোৎসবত ইতিমধ্যে লোকে লোকারণ্য হয়ে পড়ছে কাইলৈ ভৈরলর দিন হাজার হাজার লোকের সমাগম হয়েছিল আজিও দুপরিয়ার অজস্র লোকের সমাগম হয়েছে গোটেই নিশা জুড়ে মানুষ সত্রত থাকিব দূর দূরের পর মানুষ আহিছে বহুত মানুষ হয়েছে তার বিশেষ ব্যবস্থা সত্র পরিচয় সমিতির জেলা প্রশাসনেও আর আরক্ষী প্রশাসনেও করেছে মানুষখিনি যাতে সুন্দরভাবে দৌল উৎসব উদযাপন করব পারে তার গোটেইখিনি ব্যবস্থা মুখ্যভাবে বরপেটা সত্র পরিচয় সমিতির তরফের করা হয়েছে আর দৌল উৎসবের কাইলৈ ফাঁকর বিশেষ আয়োজন চলিছে ফাঁকুয়া চাবলে ইতিমধ্যে ভারতের বিভিন্ন স্থানের পরাও বহু মানুষ আহি বরপেটা উপস্থিত হয়েছে কারণ বরপেটার ফাঁকুয়া ভারত বিখ্যাত আর কাইলৈ দৌল উৎসবের সামনে পড়ারে আর এবছর পিছত দৌল উৎসব আরম্ভ হব বরপেটাবাসীর কারণে কাইলৈ দিন আটাইতকৈ আসলে ফুর্তির দুঃখর দিন কারণ বরপেটার দৌল মানে বরপেটার আবেগ জড়িত থাকে আর বরপেটার দৌল উৎসব সামনে পড়ারে মানুষের মনবোরও দুঃখেরে ভরি পড়ে। ইপিনে কোকরাঝার জেলার বিভিন্ন অঞ্চলত আজি দৌল উৎসবের সঙ্গে সংগতি রাখি বসন্ত উৎসবের আয়োজন করা হয়। এই উপলক্ষে জনসাধারণে পরস্পরক আবির হানি নৃত্য গীত পরিবেশন করে। নগাঁও জেলার ঐতিহাসিক বটদ্রবা থানত পরহিরে পাঁচদিনের কার্যসূচীরে শ্রীশ্রীকৃষ্ণ দৌলযাত্রা আরম্ভ হয়েছে। কালি কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালে বরদোয়া থান দর্শন করে জনসাধারণের মঙ্গল কামনায় সেবা জানায়। কামরূপ জেলার ঐতিহ্যমণ্ডিত দৌল গোবিন্দ মন্দিরতো সম্পূর্ণ ধর্মীয় পরম্পরার পাঁচদিনের কার্যসূচীরে দৌল উৎসব অনুষ্ঠিত হয়েছে। আজি তৃতীয় দিনা প্রভুর নিত্য স্নানের পাছত নাম প্রসঙ্গ ভাগবত আর কীর্তন পাঠ প্রসাদ বিতরণ আদি করা হয়। আজি গোসাইক নগর পরিভ্রমণ করার পাছত মহোৎসবের সামরণি পড়ব। জেলাখনত দৌল উৎসব আর ফাঁকুয়া পালন সম্পর্কে রঙিয়ার আমার সংবাদদাতা তাপস সমাদারে এইদরে কয়। সমগ্র দেশের কামরূপ জেলাতো প্রেম ভাতৃত্ববোধ আর সম্প্রীতি উৎসব দৌল মহোৎসব পাঁচদিনিয়া বর্ণাঢ্য কার্যসূচীরে আরম্ভ হয়েছে। জেলাখনের রঙিয়ার বঙ্গালীকুচির ঐতিহ্যমণ্ডিত দৌল মহোৎসবে এইবেলি শতবর্ষ পূর্ণ করিলে। 1923 চনতে স্থানীয় রাইজের উদ্যোগত আরম্ভ হওয়া শতবর্ষ গড়কা এই মহোৎসবে এইবেলি 4 মার্চের পরা পাঁচদিনিয়া বর্ণাঢ্য কার্যসূচীর আয়োজন করেছে। আজি নগর পরিভ্রমণের পাছত উৎসবর সামরণি পড়ে। এই রঙিয়া বঙ্গালীকুচির দৌল মহোৎসবর এক বৈশিষ্ট্য হল এই উৎসবত গাঁওখনের জি জুয়াই সকলে স্বতঃস্ফূর্তভাবে অংশগ্রহণ করে। ইপিনে জেলাখনের ঐতিহ্যমণ্ডিত উত্তর গুয়াহাটির দৌল গোবিন্দ মন্দিরতো 6 মার্চের পর পাঁচদিনিয়া বর্ণাঢ্য কার্যসূচীরে দৌল মহোৎসবর আয়োজন করা হয়েছে। আজি মহোৎসবর তৃতীয় দিন। 6 মার্চত মেঘদা পর্বরে দৌল মহোৎসবর সূচনা করা হয়। তারপর মহাপ্রভুক গায়ন বায়নের ব্রহ্মপুত্র পারত লৈ অবগাহন করার পাছত মূল মণ্ডপত স্থাপন করা হয়। এই দৌল মহোৎসব সংগতি রাখি মহাপ্রভু নিত্য স্নান, নিয়মীয় পূজা অর্চনা, হোম যজ্ঞ, বন্য উৎসব, নাম প্রসঙ্গ, নাগারা নাম আদি অনুষ্ঠিত হয়। দৌল গোবিন্দ মন্দিরত দৌল মহোৎসব উপলক্ষে দৌল গোবিন্দ মন্দিরত লোকে লোকারণ্য হয়ে পড়ছে। বহু দূর দূরণির পরা ভক্ত সকল উপস্থিত হওয়াত মন্দির প্রাঙ্গণত বিধি বাট নোপা অবস্থা হয়েছে। মন্দির প্রাঙ্গণত প্রত্যেক দিনাই সহস্রাধিক ভক্তক মহাপ্রভুর মহাপ্রসাদ বিতরণের ব্যবস্থা করা হয়েছে। ইপিনে অহা 10 মার্চত মহাপ্রভুক নগর পরিভ্রমণ করার পিছত এই বছরের দৌল মহোৎসবর অন্ত পড়িব। কামরূপ জেলার আন আন ঐতিহ্যমণ্ডিত দৌল মহোৎসবের ভিতরত আছে শুয়ালকুচির সিয়াকি সত্র, রঙিয়ার পরাধাম সত্র, দীপ্তেশ্বরী দেবালয়, মধ্য পাণ্ডুরীর গড়িয়াকোট, নবুরকা সত্র, হাজর হয়গ্রীব মাধব মন্দির। মন্দিরের উপরও কমলপুর, সাংসারি, বেজারা, আমিনগাঁও, মির্জা, সমরিয়া, বকো, নগরবেড়া আদি অঞ্চলত ধর্মীয় পরম্পরারে দৌল উৎসব পালিত হয়েছে। কামরূপ জেলার এই উৎসবত জাতি, ধর্ম, বর্ণ, ভাষা, সম্প্রদায় নির্বিশেষে সকল সম্প্রদায়ের লোকে স্বতঃস্ফূর্তভাবে অংশগ্রহণ করার দৌল মহোৎসবটি এক মহামিলনের মহা উৎসবত পরিণত হয়েছে। ফাঁকুয়া উপলক্ষে আরক্ষী পথ দুর্ঘটনাকে ধরে অন্যান্য বহু অনাকাঙ্ক্ষিত ঘটনা রোধ করবলৈ কেতবোৰ সতর্কবাণী জারি করেছে। ইয়ার ভিতর চারিচকীয়া আর দুচকীয়া বাহনের চালকসকলক নিচাযুক্ত দ্রব্য সম্পূর্ণরূপে পরিহার করবলে আহ্বান জানাতে আরোহীসকলক সিট বেল্ট ব্যবহার করবলে আহ্বান জানা হয়েছে। দ্রুতবেগত গাড়ি চলার বিরত থাকি যান বাহন আইন উলঙ্ঘা নকরিবলৈও আহ্বান জানা হয়েছে। আরক্ষী রাসায়নিক দ্রব্যযুক্ত ফাঁকু ব্যবহারের বিরত থাকবলৈ সকলকে অনুরোধ জানাইছে। ইয়ার উপরে নিজের চৌপাশের আটাইরে সুরক্ষা নিশ্চিত করবলৈ জনসাধারণের প্রতি আহ্বান জানাইছে। শ্রোতাসকলে সন্ধ্যার আঞ্চলিক বাতৰি শুনেছে আকাশবাণী গুৱাহাটী কেন্দ্রের। আপনাদের এই বাতৰি আমার ইউটিউব চ্যানেল এয়ার নিউজ গুৱাহাটী অথবা নিউজ অন এয়ার এপ যোগেও শুনবেন। পরবর্তী বাতৰি শুনক প্রজন্মা সহৰিয়াৰ।
আজি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস 1975 চনৰ পৰা ৰাষ্ট্ৰসংঘৰ সিদ্ধান্তমৰ্মে নাৰীসকলৰ সামাজিক অৰ্থনৈতিক সাংস্কৃতিক আৰু ৰাজনৈতিক সাফল্যক উদযাপন কৰাৰ বাবে এই দিৱস পালন কৰি অহা হৈছে এই বছৰ নাৰী দিৱসৰ মূল বিষয়বস্তু হৈছে ডিজিটেল ইনোভেচন এণ্ড টেকনলজি ফৰ জেণ্ডাৰ ইকুৱেলিটি ৰাষ্ট্ৰসংঘৰ আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱসৰ মূল বাৰ্তাত কোৱা হৈছে যে বিশ্বজুৰি কৃত্ৰিম বুদ্ধিমত্তাৰ ক্ষেত্ৰখনত কৰ্মৰত লোকৰ মুঠ 22% হে নাৰী 133টা উদ্যোগ খণ্ডৰ কৃত্ৰিম বুদ্ধিমত্তাৰ প্ৰণালীসমূহৰ বিশ্লেষণতো এই কথা স্পষ্ট হৈছে যে ইয়াৰে 44% লিংগ সংবেদনশীল নহয় সাংবাদিকতাৰ ক্ষেত্ৰখনতো 125খন দেশৰ নাৰী সাংবাদিকসকলক সামৰি কৰা এটা জৰীপত 73% মহিলা সাংবাদিকে কৰ্মজনিত অনলাইন হিংসাৰ সন্মুখীন হয় বুলি প্ৰকাশ কৰা হৈছে ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উপলক্ষে এটা বাৰ্তাযোগে কয় যে মহিলাসকলে বৰ্তমান সকলো ক্ষেত্ৰতে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰাৰ লগতে অভূতপূৰ্ব অভিলেখ গঢ়িছে তেওঁ কয় যে মহিলাসকল বৰ্তমান সজাগ হৈ উঠিছে আৰু বিভিন্ন ক্ষেত্ৰত অগ্ৰণী স্থান লাভ কৰিবলৈ সমৰ্থ হৈছে আনহাতে প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়ে নাৰী দিৱসৰ প্ৰাক্ষণত দেশৰ নাৰী শক্তিয়ে অৰ্জন কৰা বৃহৎ সাফল্যৰ কথা সোঁৱৰণ কৰে এটা টুইটযোগে নতুন ভাৰত নিৰ্মাণৰ ক্ষেত্ৰত নাৰী শক্তিৰ গুৰুত্বৰ কথা উল্লেখ কৰি শ্ৰীমোদীয়ে কয় যে দেশে ইয়াৰ প্ৰগতিৰ যাত্ৰাত নাৰীয়ে পালন কৰা ভূমিকাক স্মৰণ কৰি যাব নাৰী সবলীকৰণৰ বাবে চৰকাৰে সদায় কাম কৰি যাব বুলি তেওঁ উল্লেখ কৰে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উপলক্ষে কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰীয়ে দ্বিতীয় নগৰীয়া স্বচ্ছ ভাৰত অভিযানৰ অধীনত মহিলাৰ দ্বাৰা 3 সপ্তাহজোৰা স্বচ্ছতা অভিযান স্বচ্ছোৎসৱৰ শুভাৰম্ভ কৰে অনাময় ব্যৱস্থাত মহিলা জড়িত থকাৰ পৰা মহিলাৰ নেতৃত্বত অনাময় ব্যৱস্থা গঢ়ি তোলালৈ হোৱা পৰিৱৰ্তনৰ স্বীকৃতি প্ৰদানৰ উদ্দেশ্যে এই অভিযান আৰম্ভ কৰা হৈছে ইয়াৰ অধীনত আৱৰ্জনামুক্ত নগৰ অভিযান সফল কৰি তোলাৰ বাবে মহিলাসকলে নেতৃত্ব দিব ৰাষ্ট্ৰসংঘৰ ডিজিটেল বাৰ্তাক সৰুগত কৰি দেশৰ অন্যান্য ঠাইৰ লগতে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইত আজি নাৰী দিৱস পালন কৰা হয় এন টি পি চি বঙাইগাঁও চৌহদত জিলাখনৰ উপায়ুক্তৰ উপস্থিতিত আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উদযাপন কৰা হয় কাৰ্বি আংলং জিলাতো কাৰ্বি নাৰী প্ৰগতিশীল সংগঠন আৰু বিজেপিৰ মহিলা সমিতিৰ উদ্যোগত মহিলাৰ অধিকাৰ সুৰক্ষা আৰু ন্যায় সন্দৰ্ভত সজাগতা সভা অনুষ্ঠিত কৰা হয় একেদৰে কোকৰাঝাৰ আৰু মৰিগাঁও জিলাতো আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উদযাপন কৰা হয় অৰুণাচল প্ৰদেশৰ লংডিঙতো অল ৱানচু মহিলা কল্যাণ সমিতিৰ উদ্যোগত জেনেৰেল গ্ৰাউণ্ডত আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস পালন কৰা হয় অনুষ্ঠানত অধিবক্তা আৰু আইন বিশেষজ্ঞসকলে মহিলা আৰু শিশু সুৰক্ষাৰ সৈতে জড়িত বিভিন্ন আইনী দিশৰ ওপৰত আলোচনা কৰে ডিব্ৰুগড় জিলাতো ৰেডিঅ' জ্ঞানমালিনীৰ সৌজন্যত জকাই 27 গাঁৱত নাৰী দিৱস উদযাপন কৰা হয় শোণিতপুৰ জিলাৰ জামুগুৰি হাটত 4-দিনীয়া কাৰ্যসূচীৰে আয়োজিত ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনা মহোৎসৱত কালি সন্ধিয়া কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী শ্ৰী সোণোৱালে বাৰেচহৰীয়া ভাওনাৰ স্থায়ী সাংস্কৃতিক প্ৰকল্পৰ দ্বাৰ আৰু ভাওনা মুকলি কৰে ইপিনে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি মূল ভাওনা উদ্বোধন কৰিব অনুষ্ঠানত কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান মুখ্য অতিথি হিচাপে উপস্থিত থাকিব উল্লেখযোগ্য যে এই ভাওনা মহোৎসৱ আনুমানিক 1797-98 চনৰ পৰা বৰ্তমানলৈকে প্ৰতি 5 বছৰৰ মূৰে মূৰে অনুষ্ঠিত হৈ আহিছে উইমেন্ছ প্ৰিমিয়াৰ লীগ ক্ৰিকেট প্ৰতিযোগিতাৰ আজি মুম্বাই ব্ৰেবৰ্ণ ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰ গুজৰাট জায়েণ্টছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব খেলখন সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব ইপিনে যোৱা নিশা নবী মুম্বাইৰ ডঃ ডি ৱাই পাটিল ষ্টেডিয়ামত অনুষ্ঠিত এখন খেলত দিল্লী কেপিটেলছে ইউ পি ৱাৰিয়াৰ্ছক 42 ৰাণত পৰাস্ত কৰে ইউ পি ৱাৰিয়াৰ্ছে 212 ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি নিৰ্ধাৰিত 20 অভাৰত 5টা উইকেট হেৰুৱাই 169 ৰাণহে কৰিবলৈ সমৰ্থ হয় পশ্চিমবংগৰ কোচবিহাৰৰ মধুপুৰ সত্ৰৰ বুঢ়া সত্ৰাধিকাৰ লক্ষ্মীকান্ত মহন্তৰ আজি সন্ধিয়া এখন ব্যক্তিগত চিকিৎসালয়ত দেহাৱসান ঘটে মৃত্যুৰ সময়ত সত্ৰাধিকাৰগৰাকীৰ বয়স আছিল 72 বছৰ বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত ডঃ মানিক সাহাৰ দ্বিতীয়টো কাৰ্যকালৰ বাবে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ অসম আৰক্ষীৰ বিগত 37 ঘণ্টাত অসামাজিক কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ অভিযোগত কমেও 5 যুৱকক গ্ৰেপ্তাৰ আৰু উইমেন্ছ প্ৰিমিয়াৰ লীগ ক্ৰিকেট প্ৰতিযোগিতাৰ আজিৰ খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰ গুজৰাট জায়েণ্টছৰ মুখামুখি সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল